entertainment mui morin notun notun video lab mengok sagotom janaisu to etia hoise bihur botor mag bihu ahi ase aru keidin man matra baki ase mag bihur karone aru amar ahomya samajor ghore ghore mag bihur botor to janeiye ukhol mahol poribek laru pitha bonua handa guri guta to ukhol mahol poribek amio bonam to aji amar handa gotim to bulaksun ami handa tu mane bohute jane handa gute kena koi gute ki kore aru bohute na jani bo pare to moi aji apnalok dekhuam kena koi handa guri kore handa gute ami handa guta bule kau thekit gute kichu mane uroloto gute to bulak moi aji amar thekit kuti ase to bulak moi aji apnalok dekhuam kena koi handa gute aru pitha bonua dekhuam aji amar pitha nobonao aji eto handa guri gutim to bulaksun kena koi handa gutu ki koru apnalok dekhuai থাকিম ব্লগ ভিডিওটো আৰম্ভ কৰো আৰু যদি মোৰ ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহলে সাবস্ক্রাইব কৰি দিব কিয়নো মোৰ আহিব লাগে নতুন নতুন ভিডিও মই আপোনালোক পাই থাকিব তো ব্লগ ভিডিওটো ৰাখিব লৈ তোমাক নালাগে এখন খয় মোৰ বুকুতে ৰাখিম পৰে তো জীৱন লালু আমাৰ ওচৰতে গুটি আছে আমাৰ যেতু ঠেকি নাই তো আমি ঠেকিত খুন্দিছোঁ তো বলকচোন আপোনালোকক মই লৈ যাওঁ মানে মানে ৰাস্তাটো ইমান ধূলি হৈছে মানে ৰাস্তা পাৰ হ'বই নোৱাৰি গাড়ী মটৰ যাই আছে যে মই ভাত চাত খাই আহিছোঁ আৰু মায়ে পুৱাই আহিছে আৰু ময়ো আহি অকণমান লাগি দিছোঁ ইয়াতে খুন্দি আৰু এয়া গুড়ি হৈছে চাওক সান্দহখিনি এয়া মাই তুলি আছে সান্দহখিনি ঢেঁকীৰ পৰা আৰু এই যে চাউল এই চাউলখিনি ভাজি ল'লে এনেকুৱা হয় আৰু ভাজি লৈ কিনে খুন্দিব লাগে খুন্দিলে গুড়ি হৈ যায় তো জানে বহুতে জানে তথাপিও মই দেখুৱাই দিলোঁ আপোনালোকক আৰু ইয়াত এনেকৈ গৰম মানে গৰম গৰমে দি দিব লাগে নহ'লে মানে গুড়ি নহয় ঠাণ্ডা হৈ গ'লে সেইকাৰণে এয়া গৰম গৰমে দি দিছে আৰু ইয়াত মানে এনেকৈ খুন্দি দিলে মানে গৰম গৰমে দিলে সোনকালে মানে গুড়ি হয় ঠাণ্ডা হ'লে নহয় আৰু ইয়াত এনেকৈ চাউল ভাজিব ইয়াত চাউল দিছে আৰু এই চাউল ভাজিব আৰু মা আৰু পেহীয়ে ৰাতিপুৱাতে আহি খুন্দি আছে ইয়াত এতিয়া আবেলি হৈছে খুন্দা হোৱাই নাই ঠিকি দিয়া হোৱাই নাই যিহেতু 2-3 কেজিমানৰ খুন্দিছে সেইকাৰণে আৰু এই মাই ভাজি আছে আৰু পেহীয়ে খুন্দি আছে পেহীয়ে ঠিকিত ধৰি আছে ময়ো আহি অকণমান লাগি দিছোঁ মই বেছি নহয় অকণমান লাগি দিছোঁ আৰু ময়ো আহি কিনে ইয়াৰ পেহী পেহী খুন্দি আছে আৰু ঠেকীৰ এনেকৈ খতং খতং শব্দটো উঠিলে বিৰাট ভাল লাগে বিহু বিহু লাগি যায় এনেকৈ খতং খতং শব্দ উঠিলে কিয়নো বিহু আহিলে সকলোৰে প্ৰত্যেকৰে ঘৰে ঘৰে এনেকৈ ঠেকী দিয়া সান্দহ কৰা সান্দহগুড়ি কৰা পিঠাগুড়ি কৰা পিঠা বনোৱাত লাগি যায় সেইকাৰণে ভাল লাগে